নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল পুনৰবাৰ সকলোকে আমাৰ গেপ এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছো আজি আমি আলোচনা কৰিম পঞ্চম শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিৰ আগতে নিজেই নিকাহ এই কবিতাটোৰ সম্পূৰ্ণ প্রশ্নৰ উত্তৰসমূহ গতিকে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই যাবা এতিয়া চাওঁ অহা আমি প্ৰশ্নৰ উত্তৰসমূহ প্ৰথমেই আছে ক নম্বৰ প্ৰশ্নটো পদ্য়তিৰ ৰচক কোন এতিয়া উত্তৰত লিখিবা পদ্ধতিৰ ৰচক হল অম্বিকাগিৰি ৰায়চৌধুৰী শ নম্বৰটো হৈছে কবিয়ে আনক ধোৱাৰ আগতে নিজকে কি হবলৈ কৈছে উত্তৰ কবিয়ে আনক ধোৱাৰ আগতে উত্তৰ কবিয়ে আনক ধোৱাৰ আগতে নিজক নিকা হবলৈ কৈছে অৰ্থাৎ আনক ধোৱাৰ আগতে নিজে চাফা হৈ লোৱাৰ কথা কৈছে গ নম্বৰটো হৈছে কবিৰ মতে নিজক নিকা কৰিবলৈ হলে কি কি কৰিব লাগিব উত্তৰ লিখিবা কবিৰ মতে নিজে নিকা হবলৈ হলে নিজৰ শিয়াৰ মনৰ মলি ধুই পখালি লব লাগে বুলি কৈছে ঘ নম্বৰটো চোৱা কবিৰ মতে আনক সঁচা কথা কবলৈ উপদেশ দিয়াৰ আগতে নিজে কি কৰিব লাগে কবিৰ মতে আনক সঁচা কবলৈ উপদেশ দিয়াৰ আগতে নিজেই সঁচা কব লাগে যেতিয়া নেকি আমি আনক সঁচা কথা কবলৈ শিকাও তাতকৈ আগতে আমি কি কৰিব লাগে নিজেই সঁচা কথা কব লাগে তেতিয়াহে আমি আনক উপদেশ দিব পাৰিম তাৰপিছতে তলৰ প্ৰশ্নটো চোৱা তলৰ শব্দবোৰৰ অৰ্থ শব্দসম্ভাৰ চাই শিকোৱা হা ইয়াত আমি শব্দ অৰ্থ লিখিব লাগে নিকা নিকা মানে হৈছে পৰিষ্কাৰ বা নিৰ্মল পখালী মানে হৈছে পানীৰ দ্বাৰা নিকা কৰি ধুই দিয়া দৃঢ়তা মানে কঠিনতা বা গুণ বা সংকল্পবদ্ধতা আত্মিক আত্মিক মানে হৈছে ইজনে সিজনৰ মনৰ বা আত্মাৰ ওচৰ চপা ইয়াৰ পিছৰ প্ৰশ্নটো চোৱা কবিৰ মতে জীৱনত কেনেকৈ ধন সোণ জমা কৰিব পাৰি লিখা উত্তৰত লিখিবা কবিৰ মতে নিজকে নিকা কৰি অৰ্থাৎ চাফা কৰি নিজৰ শিয়াৰ মনৰ মলি ধুই পখালি সঁচা কব লাগিব আৰু নিজ সত্যত নিজৰ ৰূপত দৃঢ় হব লাগিব আৰু তেনেকৈয়ে জীৱনত ধন সোণ জমা কৰিব পাৰিব ইয়াৰ পাছতে আছে পদ্য়কেইফাখি বুজাই লিখা দুটা পদ্য কেইফাখি দিছে আৰু সেই কেইফাখি আমি বুজাই লিখিব লাগে খ নম্বৰটো হৈছে নিজৰ মনৰ মলি ধুই পখালি লিখিবা এই কবিতা ভাষি মানুহৰ মনৰ মাজত থকা বেয়া ভাৱ আৰু বেয়া চিন্তা আদিক মনৰ পৰা আঁতৰাই মনটো শুদ্ধ কৰি লবলৈ কোৱা হৈছে খ নম্বৰটো হৈছে আনক কোৱাৰ আগ কোৱাৰ আগখিনিতে নিজে সঁচাক উত্তৰ লিখিবা এই কবিতা ভাষিত আনক সঁচা কবলৈ কোৱাৰ আগতে যে নিজে সঁচা কব লাগে সেই কথাকে কোৱা হৈছে অৰ্থাৎ আমি আনক উপদেশ দিয়াৰ আগতে নিজে সেই কাম কৰি লব লাগে প্ৰশ্নটো চোৱা তলৰ শব্দকেইটাৰে বাক্য ৰচনা কৰা আমি বাক্য ৰচনা কৰিব লাগে হিয়া মন ইয়াত লিখিব পাৰা তোমাৰ কথাবোৰে মোৰ হিয়া মন চুই গল ধুই পখালি খোৱা পিন্ধাৰ আগতে হাত ভৰিখিনি ধুই পখালি লব লাগে দৃঢ়তা জীৱনত সফল হবলৈ দৃঢ়তা আৰু অধ্যৱসায় খুব প্ৰয়োজন নিকা সি সদায় স্কুললৈ নিকাকৈ যায় তোমালোকে নিজে নিজেও বাক্য ৰচনা কৰিবলৈ চেষ্টা কৰিবা তাৰপিছৰ প্ৰশ্নটো চোৱা তলৰ শব্দবোৰৰ বিপৰীত অৰ্থ বুজোৱা শব্দ লিখা আমি বিপৰীত অৰ্থ বুজোৱা শব্দ লিখিব লাগে এতিয়া প্ৰথমটো হৈছে সত্য সত্যৰ বিপৰীত হৈছে অসত্য নিজৰ হলে আনৰ জমা খৰচ আত্মীয় অনাত্মীয় নিকা নিকা হলে লেতেৰা গতিকে এইখিনিয়ে আছিল তোমালোকৰ আজিৰ অধ্যায়টোৰ প্র্নৰ উত্তৰসমূহ ছাত্র ছাত্ৰীসকল ইয়াৰ উপৰিও যদি তোমালোকে অন্য চাবজেক্টসমূহৰ কুৱেশ্যন আনচাৰসমূহ বিচাৰিছা তেন্তে আমাৰ চেনেলত দিয়া আছে